নমস্কাৰ বন্ধুসকল মই হিদা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম টেকনো স্পাৰ্ক পাৱাৰৰ বিষয়ে বন্ধুসকল এই যিটো স্মাৰ্টফোনটো কোম্পানীয়ে 28 নৱেম্বৰতে লঞ্চ কৰি দিছিলে আৰু 1 ডিচেম্বৰৰ পৰা ইয়াৰ চেলো ষ্টাৰ্ট হৈ গৈছে ফ্লিপকাৰ্টত আমি অলপ দেৰি হৈ গ'ল আমাৰ অলপ লেট হৈ গ'ল বাট যি কি নহওক আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোৰ বিষয়ে কথা পাতিম এই স্মাৰ্টফোনটোৰ স্পেচিফিকেশ্যনৰ বিষয়ে কথা পাতিম প্ৰাইজৰ বিষয়ে কথা পাতিম আৰু কথা পাতিম যে এই স্মাৰ্টফোনটো ইমান প্ৰাইজত লোৱা ভাল হ'ব নে নহ'ব বন্ধুসকল প্ৰথমতে যদি কোম্পানীৰ কথা কওঁ কোম্পানীয়ে কৈছে যে এইটো অল ৰাউণ্ডাৰ চেম্পিয়ন হয় 10,000 টকাৰ ভিতৰত আৰু সঁচাকৈ যদি আপুনি স্মাৰ্টফোনটো চাই বহুতেই ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন হয় ৰিয়েৰত আপোনালোকে যিটো কালাৰ দেখিব এনেকুৱা কালাৰ আপোনালোকে হয়তো কোনোটো স্মাৰ্টফোনতে দেখা নাই অলপ গোল্ডেন অলপ কি বুলি কয় পাৰ্পল টাইপ বহুতেই ধুনীয়া ধৰণৰ ৰিয়েৰ হয় গ্ল'চি হয় ফ্ৰণ্টটো যদি চাই ফ্ৰণ্টত আপোনালোকে একদম কম বেজেলছ দেখিব ডট নট থকা ডিছপ্লে এখন দেখিব চিনটোও বহুত সৰু হয় আৰু ইয়াতে যদি আমি ডিছপ্লেখনৰ কথা কওঁ ডিছপ্লেখন হ'ল 6.35 ইঞ্চৰ আৰু এই ডিছপ্লেখনত আপোনালোকে HD ৰিজলিউশ্যন পাব মানে 720x1548 পিক্সেলৰ ৰিজলিউশ্যন আপোনালোকে পাব ডিছপ্লে যদি কোৱালিটিৰ কথা কওঁ এখন AMOLED ডিছপ্লে হয় HD+ ৰিজলিউশ্যন আছে বাট AMOLED ডিছপ্লে হয় মানে ডিছপ্লে কোৱালিটি আপোনালোকে বহুতেই ধুনীয়া ধৰণৰ পাব বন্ধুসকল যদি আমি এই স্মাৰ্টফোনটোৰ প্ৰচেছৰৰ কথা কওঁ MediaTek Helio P22 প্ৰচেছৰটো লগা হৈছে যিটো 2.0 GHz ক্লক স্পীডত কাম কৰিব আৰু এইটো এটা অক্টা-কোৰ প্ৰচেছৰ হয় বন্ধুসকল আমি যদি কথা কওঁ এই স্মাৰ্টফোনটোত আপোনালোকে যদি গেম খেলিম বুলি ভাবে তেনেহ'লে আপুনি PUBG খেলিব পাৰিব বাট মিডিয়াম বা ল' ছেটিঙত খেলিলে সকলোতকৈ ভাল আপুনি পাৰফৰ্মেঞ্চ পাব আপুনি PUBG খেলিব পাৰিব অবভিয়াছলি পাৰিব মিডিয়াম ছেটিঙত খেলক বা একেবাৰে ল' ছেটিঙত খেলক বহুতেই ধুনীয়া ধৰণৰ পাৰফৰ্মেঞ্চ পাব বাট হাই ছেটিঙত আপোনালোকে বহুত লেগ পাব এই স্মাৰ্টফোনটোত আপোনালোকে 4GB RAM পাব 64GB ষ্ট'ৰেজ পাব আৰু এই ষ্ট'ৰেজটো 256GB লৈকে বঢ়াব পাৰিব বা ইউজিং মাইক্ৰ' SD কাৰ্ড আৰু ইয়াতে আপোনালোকে ডেডিকেটেড স্লট এটা পাব মানে দুখন নেনো চিম লগোৱাৰ পিছত এখন মাইক্ৰ' SD কাৰ্ড আপোনালোকে আৰামছে লগাব পাৰিব বন্ধুসকল এই স্মাৰ্টফোনটোত ৰিয়াৰত আপোনালোকে ট্ৰিপল কেমেৰা ছেটআপ পাই যাব লগতে ৰিয়াৰত আপোনালোকে এটা ফিংগাৰপ্ৰিণ্ট সেন্সৰো পাই যাব যিটো এণ্টি অইল ফিংগাৰপ্ৰিণ্ট সেন্সৰ হয় মানে আপোনাৰ ধুনীয়া ধৰণে আপোনাৰ ফিংগাৰপ্ৰিণ্ট সেন্সৰটোৱে কাম কৰিব ইয়াতে যদি আমি কওঁ কেমেৰাৰ কথা তো ট্ৰিপল ৰিয়াৰ কেমেৰা ছেটআপৰ প্ৰথমটো যিটো প্ৰাইমাৰী কেমেৰা সেইটো হ'ল 13 মেগাপিক্সেলৰ এপিএছৰ f1.85 টকা ইয়াতে 2 মেগাপিক্সেলৰ ডেপথ সেন্সিং সেন্সৰ এটা পাব আৰু 8 মেগাপিক্সেলৰ ৱাইড এংগল সেন্সৰ এটা পাব 120 ডিগ্ৰী ফিল্ড ভিউ টকা আৰু 8 মেগাপিক্সেলৰ যিটো ৱাইড এংগল সেন্সৰ সেইটোৰ দ্বাৰা আপোনালোকে মাইক্ৰ' শ্বটো উঠাব পাৰিব আপোনালোকে যদি সৰু বস্তু এটা 2.5 চেণ্টিমিটাৰৰ কাষলৈকে গৈ যদি ফটো উঠাই ধুনীয়া ধৰণৰ আপুনি এটা ইমেজ উঠাব পাৰিব এই স্মাৰ্টফোনটোৰ কেমেৰাত গুগল লেন্সৰ ফিচাৰ্ছ ইউজ কৰা হৈছে যাতে আপুনি বহুতেই ধুনীয়া ধৰণৰ ফটো কোৱালিটি পায় যদি আপুনি সেলফি উঠি ভাল পায় তেনেহ'লে আপোনাৰ ইয়াতে 13 মেগাপিক্সেলৰ সেলফি কেমেৰা পাব ইয়াতে এই সেলফি কেমেৰাটো ডুৱেল ফ্লেছ থাকিব আৰু এডভান্স AI ফিচাৰ পাব লগতে 6 লেভেল বিউটি মোডো পাব মানে আপুনি যদি ফেচবুকত বা ইনষ্টাগ্ৰামত যদি আপুনি সেলফি দি ভাল পায় তেনেহ'লে এই স্মাৰ্টফোনটোৰ সেলফিৰ পৰা আপোনালোকে ধুনীয়া ধৰণৰ কোৱালিটিৰ ফটো পাব এই যিটো সেলফি কেমেৰা এইটোৰ দ্বাৰা আপোনালোকে এই স্মাৰ্টফোনটোক ফেচ আনলকৰ সুবিধাটো পাব বন্ধুসকল এই স্মাৰ্টফোনটোত এণ্ড্ৰইড 9 পাই ইউজ কৰা হৈছে হাই OSৰ লেয়াৰিঙৰ সৈতে এই স্মাৰ্টফোনটো একেবাৰে সকলোতকৈ যদি ডাঙৰ ফিচাৰ বুলি কওঁ সেইটো হ'ল ইয়াৰ বেটাৰী ইয়াতে আপোনালোকে 6000 mAhৰ বেটাৰী পাব য'ত যদি আপুনি যদি ভিডিঅ' চলায় তেনেহ'লে 29 আৱাৰৰ ভিডিঅ' প্লেবেক পাব 35 আৱাৰৰ কলিং পাব 17 আৱাৰৰ গেমিং পাব আৰু 200 ঘণ্টাৰ মিউজিক প্লেয়িং পাব বন্ধুসকল এই বেটাৰীটো ইমান ডাঙৰ যে আপুনি যদি আৰামছে যদি 6000 mAhৰ বেটাৰী ন সেইকাৰণে যদি আপুনি যদি নৰ্মেল ইউজ কৰে তেনেহ'লে 3-4 দিন আৰামছে আপোনাৰ গুচি যাব বাট এই ফোনটো চাৰ্জ কৰিবৰ কাৰণে যিটো চাৰ্জাৰ দিছে সেইটো হ'ল 10 ৱাটৰ চাৰ্জাৰ মানে ফুল চাৰ্জ কৰিবৰ কাৰণে আপোনাৰ 3 ঘণ্টাতকৈ বেছি লাগিব যি কি নহওক 6000 mAhৰ বেটাৰীটোৰ কাৰণে আপুনি ভাল পাৰফৰ্মেঞ্চ এই স্মাৰ্টফোনটোত বেটাৰীৰ পৰা পাব এই স্মাৰ্টফোনটো ফ্লিপকাৰ্টত বৰ্তমান 8,499 ৰুপিজত মানে 8,500 টকাত আপোনালোকে পাই যাব যদি আপোনালোকে কিনিব খোজে তলত ডেছক্ৰিপশ্যন মই লিংক দি দিম আপোনালোকে গৈ পেলাই কিনিব পাৰিব বন্ধুসকল শেষলৈ যদি আমি কথা কওঁ এই স্মাৰ্টফোনটো কিনা ভাল হ'ব নে নহ'ব তো অবভিয়াছলি যদি আপুনি এটা ভাল বেটাৰী থকা স্মাৰ্টফোন বিচাৰি আছিলে আৰু লগতে যদি আপোনাৰ কিছু যিখিনি স্পেচিফিকেশ্যন নৰ্মেল থাকিব লাগে সেইখিনি যদি বিচাৰি আছিলে মানে এটা এনেকুৱা প্ৰচেছৰ য'ত আপুনি সৰু সুৰা গেম খেলিব পাৰে ভাল কেমেৰা ভাল সেলফি বেটাৰীটো বহুতেই ভাল লাগে আপোনাক ডিছপ্লেও ভাল লাগে তেনেহ'লে এই স্মাৰ্টফোনটো 8,500 টকাত কিনিব পাৰে অবভিয়াছলি টেকনোৰ যিটো
স্মাৰ্টফোন আহে টেকনোৰ বা ইনফিনিক্সৰ যিখিনি স্মাৰ্টফোন আহে ভাল ধৰণৰ আহে বাজেট ফ্ৰেণ্ডলি স্মাৰ্টফোন আহে ৮,৫০০ টকাত যদি আপুনি ভাবে এটা ভাল বেটাৰী থকা স্মাৰ্টফোন কিনো তেনেহ'লে এই স্মাৰ্টফোনটোক আপোনালোকে অবভিয়াছলি কিনিব পাৰে বন্ধুসকল কমেণ্টত মোক জনাওক যে ৮,৫০০ টকাত টেকনো স্পাৰ্ক পাৱাৰটোক আপোনালোকে কিনা ছাপোৰ্ট কৰে নে নকৰে লগতে যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে আপোনালোকে লাইক এটা কৰিয়ে দিব আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই আছে ফেচবুকত তেনেহ'লে আমাৰ পেজটো লাইক কৰিব যদি চাই আছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে এয়াই ধন্যবাদ জয় অসম